নমস্কাৰ, সুখবৰ এডমিট এণ্ড এক্সামৰ অলপতে আবেদন কৰা 12,600 Grade-3-4 পদ প্লাছ আসাম পুলিচ এবি ইউবি এছআই কমাণ্ডো 5,563 পদৰ শীঘ্ৰে এক্সাম এপ্লাই কৰি ৰখা বন্ধু বান্ধৱীসকল সাৱধান। হয় ফ্ৰেণ্ডছসকল, ঠিকেই শুনিছে আপোনালোকে, যদিহে 12,600 Grade-3-4 পদত আবেদন কৰি ৰাখিছে বা অসম পুলিচৰ 5,563 পদৰ ভিতৰত যিকোনো পদত আবেদন কৰি ৰাখিছে, তেনেহ'লে আপোনালোকে সাৱধান হ'বৰ হ'ল, কিয়নো আপোনালোকৰ এডমিট এণ্ড এক্সামৰ আপডেট আহিছে। আপোনালোকে আমাৰ চেনেলটি ছাবস্ক্রাইব কৰি বেল আইকনটো প্ৰেছ কৰি ল'লে এনেদৰে দায়িত্ব সহকাৰে চাকৰি সম্পৰ্কীয় আপডেটৰ ভিডিঅ' ৰেগুলাৰ পাই থাকিব। আনহাতে অসম পুলিচ এবি ইউবি হওক বা এছআই বা থাৰ্ড গ্ৰেড ফৰ্থ গ্ৰেড নিযুক্তিৰ বাবে আপোনালোকে পুৰণি প্ৰশ্নকাকত 2000-2021 চনলৈ সংগ্ৰহ কৰি প্ৰস্তুত কৰা কমন নোটৰ PDF পাব সকলো ছাবজেক্টৰে, অসমীয়া ইংৰাজী সকলো মাধ্যমতে। 8473859389 এই হোৱাটছআপ নাম্বাৰত যোগাযোগ কৰি আপোনালোকে খুব কম মূল্যতে ক্ৰয় কৰি ল'ব পাৰিব এই কমন নোটৰ PDFখিনি। গুৰুত্বপূৰ্ণ পইণ্টটো হ'ল যে এই নোটৰ পৰা যোৱা এক্সামবিলাকত যথেষ্ট কমন আহিছিলে, তো আপোনালোকে যেনে তেনে পাৰিলে যোগাযোগ কৰি লৈ ল'ব। আগতে যিসকলে 5খন PDF লৈছিলে, বৰ্তমান সময়ত 6 নম্বৰ PDFখন লৈ ল'ব কমন ইংলিছ। আমি জুন জুলাই মাহত পুলিচৰো দৌৰ আৰম্ভ কৰিম আৰু থাৰ্ড গ্ৰেড ফৰ্থ গ্ৰেডো নতুনকৈ পৰীক্ষা পাতিম। 35,000 ল'ৰা ছোৱালীয়ে আৰু নতুনকৈ চৰকাৰী চাকৰি পাব। আমি জুন জুলাই মাহত পুলিচৰো দৌৰ আৰম্ভ কৰিম আৰু থাৰ্ড গ্ৰেড ফৰ্থ গ্ৰেডো নতুনকৈ পৰীক্ষা পাতিম। 35,000 ল'ৰা ছোৱালীয়ে আৰু নতুনকৈ চৰকাৰী চাকৰি পাব। তো ফ্ৰেণ্ডছসকল, শুনিলে নিশ্চয় জুন জুলাইত অসম পুলিচৰ দৌৰ হ'ব, আনহাতে থাৰ্ড গ্ৰেড ফৰ্থ গ্ৰেডৰো জুন জুলাইতে এক্সাম অনুষ্ঠিত হ'ব। গতিকে আপোনালোকে যিমান পাৰে সিমান নিয়মীয়াভাৱে দৌৰ লং জাম্প আদি প্ৰেক্টিচ বা থাৰ্ড গ্ৰেড ফৰ্থ গ্ৰেডৰ বাবে নিয়মীয়া অধ্যয়ন কৰাহে কথা। এতিয়া আপোনালোকক ইম্পৰ্টেণ্ট পইণ্ট কেইটামান কৈ দিছোঁ। আপোনালোকে যদিহে পুলিচত এপ্লাই কৰিছে, কেৱল দৌৰ বা লং জাম্পেই মাৰি নাথাকিব, তাৰ লগতে আপোনালোকে আপোনালোকৰ অধ্যয়নটো আগবঢ়াই লৈ যাব। বহুতো ল'ৰা ছোৱালীয়ে পুলিচত কোৱালিফাই হোৱাৰ পিছতো চাকৰি নাপায়, এক্সামত ফেইল হয়, কিয়নো তেওঁলোকে কেৱল দৌৰা বা লং জাম্পতে ফ'কাছ কৰে ফিজিকেলত, কিন্তু তেওঁলোকে এক্সামত ফ'কাছ নকৰে, যাৰ বাবে এক্সামৰ সময়ত তেওঁলোকে বিফল হ'বলগীয়া হয়। আনহাতে থাৰ্ড গ্ৰেড ফৰ্থ গ্ৰেড নিযুক্তিৰ বাবেও এইবাৰ যথেষ্ট কম্পিটিশ্যন হ'ব। আপোনালোকে যিমান পাৰে সিমান নিয়মীয়া অধ্যয়ন কৰক, কেতিয়াও কোনোদিনে নিয়মীয়া অধ্যয়নৰ পৰা বিৰত নহ'ব। আৰু আপোনালোকে যিবোৰ মোবাইল নাম্বাৰে এপ্লাই কৰিছিলে, সেই মোবাইল নাম্বাৰবোৰ আপোনালোকে এক্টিভ কৰি ৰাখিব, চিমবোৰ আপোনালোকে ব্যৱহাৰ কৰা এৰি নিদিব বা পেলাই নিদিব, কিয়নো এডমিট কাৰ্ড উলিওৱাৰ সময়ত আপোনালোকে পাছৱৰ্ড পাহৰিলে ফৰগেট পাছৱৰ্ড কৰিব লাগিব সেই মোবাইল নাম্বাৰটো বা সেই ইমেইলটো, যেতিয়া এপ্লাই কৰিছিলে যিটো ইমেইল দিছিলে সেই ইমেইলটো। তো ফ্ৰেণ্ডছসকল, আপোনালোকে যিসকলে দুমুজাত আছিলে থাৰ্ড গ্ৰেড ফৰ্থ গ্ৰেডৰ এডমিট কেতিয়া আহিব, এক্সাম কেতিয়া হ'ব, এই ভিডিঅ'ৰ পৰা নিশ্চয় বুজিলে, আৰু অসম পুলিচৰো কেতিয়া ৰানিং হ'ব, কেতিয়া PET PST বা এডমিট কাৰ্ড আদি আহিব, সকলোৱে নিশ্চয় এই ভিডিঅ' যদি চালে সকলোখিনি তথ্য স্পষ্টকৈ গম পালে। ধন্যবাদ। জয় অসম, জয় হিন্দ।